অসমৰ এখন চহৰত আজবকান্ত চহৰখনৰ বজাৰত নচলে মুদ্ৰা বিমুৰত জনতা হয় আপুনি যদি বৰাকলৈ যায় তেনেহলে তাত সন্মুখীন হ'ব পাৰে এক আচহুৱা পৰিস্থিতিৰ বিশেষকৈ করিমগঞ্জ চহৰৰ বজাৰলৈ গলে অচল হৈ পৰিব আপোনাৰ হাতত থকা খুচুৰা পইচাৰ মুদ্ৰা করিমগঞ্জৰ দোকান পোহাৰত নচলে এটকীয়া দুটকীয়া মুদ্ৰা এন্টি-24 কেমেৰাত বন্দী হল ব্যৱসায়ীয়ে খুচুৰা পইচাৰ মুদ্ৰা লবলৈ অস্বীকাৰ কৰাৰ দৃশ্য কেৱল এটকীয়া বা দুটকীয়া নহয় পাঁচ আৰু দহ টকীয়া মুদ্ৰা লবলৈও অনীহা করিমগঞ্জৰ ব্যৱসায়ী যাৰ বাবে সমস্যাত পৰিছে চহৰখনৰ জনতা করিমগঞ্জৰ দোকানখিনিত খুচুৰা পইচা যিমানখিনি আছে যিমান মানে আই মানে গভৰ্ণমেণ্টৰ ৰূপী ইণ্ডিয়ান ৰূপী এক টকা কইন পাঁচ টকীয়া কইন দুই টকীয়া কইন দহ টকীয়া কইন এইবিলাক কইন দোকানদাৰে নাৰাখে ব্যৱসায় মানে ব্যৱসায়ী মহলত বহু ব্যৱসায়ী আছে এনেকুৱা যে এনেকুৱা কইন দিলে মানে সি ৰিফিউজ কৰে কইনবিলাক একচেপ্ট কৰিবৰ কাৰণে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ লগতে চৰকাৰ প্ৰশাসনক অৱজ্ঞা কৰি ব্যৱসায়ীসকলে মুদ্ৰাৰ বিৰুদ্ধে লোৱা এনে স্থিতিত ক্ষুণ্ণ স্থানীয় লোক প্ৰশাসনক ইয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবেও আহ্বান জনালে স্থানীয় বাসিন্দাই আমি জিলা প্ৰশাসনৰ তথা আমাৰ সরকারের দৃষ্টি আকর্ষণ কৰিছোঁ যে এইখানে যাতে আপনাদের সঠিক তদন্ত করে আর কেনে চলিব না আর বি আই গাইডলাইন মতে রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়ার গাইডলাইন মতে এনেকা হয় কি বাংলা বস্তু সরকারের টাকা এনেকা টাকা নললে আমার অপমান হয় এনেকা বাংলা পয়সা নচলে এটাকাও নচলে দুটাকাও নচলে মানুষের লয় না সাধারণ মানুষের পাশত এটাকা দুটাকা থাকে তেখেতে নালয় কারণটা কি হল এটা বেয়া অবস্থা হয়ে গেল এই কারণে আমি জেলা প্রশাসন আর আমার আসাম সরকারের দৃষ্টি আকর্ষণ করছো যে সোনকালে এটা যাতে সঠিক তদন্ত হয় কিন্তু নাগরিকর এই আহ্বানের প্রতি গুরুত্ব দিবনে করিমগঞ্জ জেলা প্রশাসনে করিমগঞ্জের পর রোহন মালাকর রিপোর্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।